নমস্কাৰ, এটি খুব সুন্দৰ কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটি লিখিছে কবি বিনীতা সাহাৰিয়াই, আবৃত্তি প্ৰিয়ংকা প্ৰিয়ম, সংগীত জনাৰ্দন জান। কবিতাটিৰ শিৰোনাম তুমি বিহীন মোৰেই পৃথিৱী। ভগ্ন হৃদয়খনৰ মৰম এটি সৰু কোঠালি, আৰু তুমি বিহীন কিছু চেঁচা অনুভৱ। মোৰ অনুভৱৰ এটি এটি ক্ষণ, আৰু তুমি দি থৈ যোৱা কিছু মৰম। সামৰিব খুজিছোঁ এই মৰম, কিন্তু মৰমৰ হত্যা অসম্ভৱ। তথাপিও প্ৰয়াস কৰিম নিজক সুখী কৰিবলৈ। আমাৰ সপোনবোৰলৈ আগুৱাই যাম, মোৰ ভালপোৱাক প্ৰমাণ কৰিবলৈ। কিন্তু এয়াই শেষ নহয়, আকৌ গুণগুণাম প্ৰেমৰ এক নতুন গান। কিন্তু সেই গানৰ সুৰ হ'ব তোমাৰ মৰমবোৰ। এই গানেৰে বুজাব খুজিম মোৰ ভালপোৱা, তাতেই বিচাৰিম তুমি নামৰ অনুভৱ আলসুৱা।